মাধুরিমা আগবাইছে অমৃতঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনেস্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত সদায় থকাৰ দৰে আজি আমাৰ হৈতে আছে বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে সংখ্যা তত্ত্ব বিশেষজ্ঞ মিছেছ মাইনি আৰু সংখ্যা তত্ত্ব সম্পৰ্কে যদি কিবা জানিবলৈ বিচাৰিছে নতুবা 2017 বৰ্ষ আপোনাৰ বাবে কেনেকুৱা হ'ব সেই বিষয়ে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অকণো পলম নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ মাইনীবা আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ ধন্যবাদ 2017 বৰ্ষটি কেনেকুৱা হ'ব আমাৰ সকলোৰে কাৰণে সেই বিষয়ে আমি জানিম কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিছোঁ আপোনালোকে কিহৰ ভিত্তিত নিৰ্বাচন কৰিব কোনজন ব্যক্তিৰ কাৰণে কেনেকুৱা হ'ব 2017 বৰ্ষ প্ৰিন্সিপলখিনি কি কি হ'ব নিউমাৰলজিৰ প্ৰথম সত্যটোৱে হ'ল কি যিকোনো ক্ষেত্ৰতে 2017 বৰ্ষটোৱে জানিব বুলি কথা নহয় এনেই নিউমাৰলজি গোটেই কেলকুলেশ্যনখিনি ভিত্তি কৰে এজন মানুহৰ ডেট অফ বাৰ্থৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এতিয়া ঠিক তেনেকৈ 2017 বৰ্ষটো চাবলৈ হ'লেও আমি সেই জন্ম তারিখটোর উপরে নির্ভর করব সকলের কারণে সংখ্যাটো বেলেগ বেলেগ হব আর এইটো নির্ভর করব মই সেইকাৰণে প্রথমে দর্শকসক এটা কথা কৈ থওঁ যে অহা বর্ষটো 2017 বর্ষটো কি ধরনের যাব সেইটো জানিবৰ কাৰণে প্রত্যেকেই নিজৰ নিজৰ যিটো জন্মৰ সংখ্যা আর যিটো মাহৰ সংখ্যা সেই এই দুটা সংখ্যা 2017 বর্ষৰ লগত যোগ করব প্রথমতে তাৰপিছত গোটেই সংখ্যাখিনি 2017 বর্ষৰ লগত জন্মৰ সংখ্যাটো আৰু জন্মৰ মাহৰ সংখ্যাটো যোগ কৰি পেলাই যিটো সংখ্যা পাব সেই সংখ্যাবিলাক এফালৰ পৰা যোগ কৰি যাব আৰু যেতিয়ালৈকে একক সংখ্যা এটা নোলায় যেনে ধৰি ললোঁ কোনোবা এজন ব্যক্তিৰ জন্ম তাৰিখ চনটো আমি বাদ দিলোঁ যিকোনো চনৰে যদি এজন ব্যক্তিৰ জন্ম তাৰিখ হয় 5 জুলাই তেতিয়াহ'লে সেই ব্যক্তিজনৰ জন্ম তাৰিখটো হ'ব 5 আৰু মাহৰ সংখ্যাটো হ'ব 7 এই 7 আৰু 5ক 2017 বৰ্ষৰ লগত যোগ কৰিব লাগিব 2017 বৰ্ষৰ লগত 5 সংখ্যাটো আৰু মাহৰ 7 সংখ্যাটো যোগ কৰিলে 2029 হ'ব এতিয়া 2029ক তাৰমানে 2029 হ'ব 2029ৰ সংখ্যাবিলাক 2+0+2+9 এইকেইটা প্লাছ কৰিলে 13 পাব আকৌ 13ক 1+3 কৰি পেলাই 4লৈ উলিয়াব লাগিব একক সংখ্যা মানে একক সংখ্যালৈ উলিয়াব লাগিব সেই একক সংখ্যাটো উলিয়াই দৰ্শকসকল যদি ৰেডি হৈ থাকে তেতিয়াহ'লে মই ক্ৰমান্বয়ে যেতিয়া কৈ যাম তেতিয়া তেওঁলোকে জানিব পাৰিব যে তেওঁলোকৰ অহা বৰ্ষটো কেনেকুৱা হ'ব এতিয়া আজি নম্বৰ একক সংখ্যা লৈ পেলাই আপুনি 2017 বৰ্ষ নিশ্চয় ক'ব মই জানো গতিকে এক সংখ্যাৰ পৰা গোটেইখিনি ক'ম একৰ পৰা নলৈ ক'ম যিহেতু সংখ্যা একক সংখ্যা 9টা সেই 9টাৰ পিছত 9টাই কম আৰু 9টাৰ পিছৰখিনি সদায় ৰিপিটেশ্যন হয় প্ৰথম 9টাৰ সংখ্যা 10কে আকৌ 1 হ'ব ঠিক তেনেকুৱা 11টো আকৌ 2 হ'ব তেনেকুৱা মূল সংখ্যা হ'ল 9টা গতিকে এতিয়া একৰ পৰা আমি আৰম্ভ কৰিম যিসকল ব্যক্তিয়ে নিজৰ জন্মৰ সংখ্যাটো আৰু মাহৰ সংখ্যাটো যোগ কৰি 2017 বৰ্ষৰ লগত যোগ কৰি একক সংখ্যা আল্টিমেট একক সংখ্যা 1 পাব তেওঁলোকৰ কাৰণে হ'ব যে গ্ৰহ নক্ষত্ৰৰ মানে অতি শুভ অৱস্থান হেতু ষ্টাৰবিলাকৰ অতি শুভ অৱস্থান হেতু তেওঁলোকৰ বাবে অহা বৰ্ষটো উল্লেখনীয় বছৰ হিচাপে পৰিগণিত হোৱাৰ মানে প্ৰতিশ্ৰুতি বহন কৰে তেওঁলোকে সেই বৰ্ষটোতে নেম ফেম সকলো পাব যশ খ্যাতি আৰু এইবিলাক পাব তাৰপিছত অথৰিটিও পাব তেওঁলোকে যাৰ ফলত তেওঁলোকে আনৰ ওপৰত প্ৰভুত্ব বিস্তাৰ কৰিব পাৰিব কেৰিয়াৰৰ শীৰ্ষবিন্দুত তেওঁলোকে আৰোহণ কৰিব আৰু আৰ্থিকভাৱে মানে যেনেকুৱা ধৰণে তেখেতসকলে আশা কৰে তেনেকুৱা আৰ্থিক লাভালাভো তেওঁলোকে পাব পাৰিব আৰু এই বছৰটোত তাৰমানে আগন্তুক বৰ্ষটোত 2017 বৰ্ষটোত তেওঁলোকে নতুন কোনো ধৰণৰ প্ৰজেক্ট বা ইনভেষ্টমেণ্ট নকৰে ভাল যিবিলাক পুৰণা আছে হাতত যিবিলাক আছে পুৰণা কাম সেইখিনিতে সম্পূৰ্ণ মনোনিৱেশ কৰা ভাল আৰু তাৰপৰাহে তেওঁলোক লাভান্বিত হ'ব তাৰপিছত তেওঁলোকে টকা পইচা লেনদেন সম্পৰ্কীয় যিবিলাক কথা বতৰা থাকিব সেইবিলাকত তেওঁলোকে অধিক সাৱধান হোৱা দৰকাৰ কাৰণ যদি সাৱধানতা অৱলম্বন নকৰে তেতিয়াহ'লে তেওঁলোকে ঘাপি খোৱাৰ
সম্ভাৱনা থাকে আৰু তেওঁলোকে বিশেষকৈ 2017 বৰ্ষটোত যিবিলাক মানে সম্পৰ্কবিলাক আত্মীয় হওক বন্ধু বান্ধৱে হওক বা ৰিলেটিভৰ লগত যিবিলাক সম্পৰ্কবিলাক সেইবিলাক বেলেঞ্চ কৰি চলিবলৈ চেষ্টা কৰিব আৰু মে জুন মাহত স্বাস্থ্য অলপ যত্ন ল'ব গতিকে মাইনী বা মে জুন মাহটোৰ কাৰণে স্বাস্থ্যৰ বাবে অকণমান যত্ন লোৱাৰ প্ৰয়োজন নহয় জানো বাকী গোটেইখিনি এক সংখ্যাৰ ব্যক্তিসকলৰ কাৰণে উল্লেখযোগ্য বছৰ হ'ব হয় আমি এতিয়া দুই সংখ্যাৰ ব্যক্তিলৈকে দুই সংখ্যাৰ ব্যক্তিৰ কাৰণে যিসকলৰ জন্মৰ তাৰিখটো আৰু জন্মৰ মাহৰ সংখ্যাটো 2017 বৰ্ষৰ লগত যোগ কৰি পেলাই একক সংখ্যা দুই হ'বগৈ তেওঁলোকৰ কাৰণে 2017 বৰ্ষটোৱে কঠোৰ শ্ৰম নিৰ্দেশ কৰিলেও তেওঁলোকৰ কেৰিয়াৰ বা ব্যৱসায়ত উন্নতি নিশ্চিত আৰু তেওঁলোকে যিবিলাক আহিবলগীয়া যিবিলাক অপৰচুনিটি সেইবিলাকৰ কাৰণে সততে সষ্টম হৈ থকা দৰকাৰ যাতে তেওঁলোকে তাৰ সুযোগৰ সদব্যৱহাৰ কৰি আগুৱাই যাব পাৰে আৰু তেওঁলোকে যিবিলাক শ্বৰ্ট টাইম যিবিলাক মানে স্কিম আছে কুইক প্ৰফিটৰ যিবিলাক স্কিম আছে সেইবিলাকৰ প্ৰতি বেছি মানে হেৰি কৰিব নালাগে আকৃষ্ট নহ'ব হঠাতে যদি বা আকস্মিকভাৱে খুব লাভান্বিত হোৱাৰ আশা কৰি পেলাই তেওঁলোক সেইবিলাকত তেতিয়াহ'লে লাভৱান নহ'ব আৰু সেইকাৰণে তেওঁলোকে শ্ল' ৰেট অফ গ্ৰ'থ যিটো তেওঁলোকৰ শ্ল' ৰেট অফ গ্ৰ'থতে তেওঁলোক সন্তুষ্ট থাকিব লাগিব খৰখেদা কৰিব নালাগিব আৰু যিবিলাক কুইক টাৰ্ম স্কিম থাকিব সেইবিলাকত যদি লৰা ঢপৰা কৰে লাভতকৈ লোকচান হোৱাৰ সম্ভাৱনা বেছি আৰু সেয়ে তেওঁলোকে সেই প্ৰগ্ৰেছৰ যিটো গতি লেহেমীয়া হ'লেও বা ধীমা হ'লেও তেওঁলোকে সেই তাতেই তাৰমানে থাকি পেলাই আৰু স্বতন্ত্ৰীয়াকৈ কাম কৰিবলৈ চেষ্টা কৰিব তাৰপিছত যিসকলে তাৰমানে চাকৰিয়ালসকলে তেওঁলোকে কোনো ধৰণৰ পৰিৱৰ্তনৰ আশা নকৰি পেলাই বৰ্তমানে যিটো কাম কৰি আছে তাতে আঠা লাগি থকাটোৱেই শ্ৰেয় হ'ব সলনি কৰিব নালাগিব তেওঁলোকে লাগি এতিয়া কৰি থকা কামটোকে তেওঁলোকে কণ্টিনিউ কৰিলে ভাল হ'ব আৰু যিসকল তাৰমানে বিশেষকৈ বিবাহিতসকল বা যিসকল প্ৰেমৰ সম্পৰ্কত আছে সেইসকলে তেওঁলোকৰ মাজৰ সম্পৰ্ক বৰ্তাই ৰাখিবৰ কাৰণে যত্ন কৰিব নহ'লে তাৰমানে সম্পৰ্কৰ মাজত দূৰত্ব অহাৰ সম্ভাৱনা অধিক আৰু মুঠৰ ওপৰত 2017 বৰ্ষটো তেওঁলোকৰ কাৰণে সংগ্ৰামপূৰ্ণ হ'লেও এই সংগ্ৰামেই তেওঁলোকক তেওঁলোকৰ স্ফীত লক্ষ্যৰ প্ৰতি দিশে ওচৰ চপাই লৈ যাব নিশ্চয় খুব সুন্দৰ গতিকে ভালেই হ'ব অলপ মানে শ্ৰম কৰিব লাগিব কষ্ট কৰিব লাগিব এতিয়া আহোঁ তিনি সংখ্যাৰ ব্যক্তি তেওঁলোকে কোনো কাৰণতে খৰখেদা নকৰিব দুই সংখ্যাৰ ব্যক্তিয়ে তিনি সংখ্যাৰ ব্যক্তিসকলৰ কাৰণে এই যিটো আগন্তুক বৰ্ষটো হ'ব 2017 বৰ্ষটোৱে উন্নতি আৰু সমৃদ্ধিৰ বছৰ হিচাপে তেওঁলোকে আগলৈ চাব পাৰে তিনি যিসকলক ওলাব তাৰমানে জন্ম সংখ্যা আৰু মাহৰ সংখ্যা যোগ কৰি তেওঁলোকে সমৃদ্ধি আৰু উন্নতি বছৰ হিচাপে সেইটোলৈ 2017 বৰ্ষলৈ চাব পাৰে প্ৰসাৰিত কৰিব পাৰে তাৰপিছত তেওঁলোকৰ উন্নতি তেওঁলোক যদি খুব এম্বিচিয়াছ হয় যদি উচ্চ আকাংক্ষা তেওঁলোকৰ থাকে তেতিয়াহ'লে সফলতা আৰু সমৃদ্ধি অনিবাৰ্য তেওঁলোকৰ কাৰণে আৰু যিহেতু তিনি সংখ্যাৰ ব্যক্তিসকল স্বাভাৱিকতে আৰু স্বভাৱতে তেওঁলোক খুব কচাজ হয় খুব সাৱধানী সতৰ্ক আৰু প্ৰেক্টিকেল হয় আৰু তেওঁলোকে জীৱনৰ কঠোৰ সময়ছোৱা কেতিয়াবা বেয়া দিনোতো যায় মানুহৰ তেনেকুৱা সময়তো তেওঁলোকে জীৱনৰ প্ৰতি যিটো প্ৰেক্টিকেল এপ্ৰ'চটো নেহেৰুৱায় আৰু তেওঁলোকৰ এই গুণৰ কাৰণে তেওঁলোকে সাময়িকভাৱে কিবা দুৰ্যোগ যদি আহেও তেওঁলোকে অনায়াসে তাৰ পৰা ওলাই আহিব পাৰে আৰু বিশেষকৈ এপ্ৰিল মে বা ছেপ্টেম্বৰ মাহৰ ফালে তেওঁলোকৰ প্ৰতিভাৰ এই যিটো প্ৰতিভা তেওঁলোকৰ যিটো টেলেণ্ট যে ওলাই আহিব পাৰে যিটো মানে প্ৰেক্টিকেল যিটো সেইটোৰ তেওঁলোকৰ মানে পৰীক্ষা হ'ব ছেপ্টেম্বৰ অক্টোবৰত এনেকুৱা মাহখিনি তেওঁলোকৰ কেনেকুৱা হ'ব সেই সময়খিনিত তেওঁলোকৰ কৰ্মক্ষেত্ৰত কিছুমান মানে অনাহত পৰিস্থিতি সৃষ্টি হ'ব বা অলপ আহুকাল আহিব কিন্তু সামান্য মানে মাইনৰ চাফাৰিংছ বা বিয়েৰেবল লছৰ পিছত তেওঁলোক আকৌ তাৰ পৰা ওলাই কাম কৰিব কিন্তু আৰু চাকৰিয়ালসকলে যিসকল চাকৰিয়াল আছে তেওঁলোকৰ খুব উন্নতি কৰিব তাৰপিছত তেওঁলোকৰ ছিনিয়ৰ বা ওপৰৱালাৰ পৰা তেওঁলোকে প্ৰশংসা পাব বা স্বীকৃতি পাব আৰু পদোন্নতিও আশা কৰিব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকৰ ভাল আছে এইবাৰ আহোঁ চাৰি সংখ্যাৰ ব্যক্তিসকলৰ কেনেকুৱা হ'ব চাৰি সংখ্যাৰ ব্যক্তিয়ে বছৰটো সুন্দৰভাৱেই আৰম্ভ কৰিব আনন্দৰে আৰম্ভ কৰিব সম্পৰ্কবিলাকৰ যিবিলাক সম্পৰ্ক থাকে ব্যক্তিগত সম্পৰ্কবিলাকৰ উন্নতি হোৱাৰ স্বত্তেও তেওঁলোকে কিন্তু তেওঁলোকৰ কেৰিয়াৰৰ পৰা মন অলপো আঁতৰাব নোৱাৰিব মনোযোগ আঁতৰাব নোৱাৰিব
অকল সম্পৰ্কৰ ওপৰত গুৰুত্ব দিলে নহ'ব তেওঁলোকৰ কেৰিয়াৰত কনচেনট্ৰেট কৰিব লাগিব তাৰ পিছত তেওঁলোকৰ যেটো সৌভাগ্যশালী বৃহস্পতি তেওঁলোকৰ ৰিলেচনশ্বিপ জোনত থকাৰ কাৰণে তেওঁলোকে 2017 বৰ্ষটোতে তেওঁলোকৰ যিকোনো পাৰ্সনেল সম্পৰ্কই হওক বা ব্যৱসায়িক সম্পৰ্কই হওক তেনেকুৱা ক্ষেত্ৰত এটা সিদ্ধান্ত ল'বই লাগিব এনেকুৱাকৈ ল'ব লাগিব যে এইবছৰ যদি নলওঁ এইবছৰ মানে 17 বৰ্ষত যদি সিদ্ধান্তটো নলওঁ ধৰি লোৱা কোনোবা প্ৰেমিক প্ৰেমিকা আছে সম্পৰ্ক আছে কিবা এটা সিদ্ধান্ত ল'ব লাগিব উপঙি থাকিলে নহ'ব বা ব্যৱসায়ৰ ক্ষেত্ৰতো সিদ্ধান্ত ল'ব লাগিব যে এবছৰ যদি নলওঁ আৰু কেতিয়াও লোৱা নহ'বৰ হিচাপত তেওঁলোকে সিদ্ধান্ত ল'ব লাগিব আকৌ তেওঁলোকৰ কিছুমানৰ ক্ষেত্ৰত কি হ'ব কিছুমান ব্যক্তিৰ ক্ষেত্ৰত সকলোৰে ক্ষেত্ৰত নহয় কিছুমানৰ ক্ষেত্ৰত হ'ব কি যে তেওঁলোকৰ ঘৰুৱা ছিটুৱেশ্যন বা ফাইনেন্সিয়েল ক্ৰাইচিছৰ কাৰণে ল'ৰা ছোৱালী সন্তানৰ যিবিলাক ডিমাণ্ড থাকিব সেই ডিমাণ্ডবিলাক ফুলফিল কৰিবলৈ তেওঁলোকে অসুবিধা পাব আৰু বিশেষকৈ যেতিয়া তাৰমানে বহুতো ভাল সা সুবিধা তেওঁলোকৰ পাছত কাষেৰে পাৰ হৈ যাব নিশ্চয় আমি কথা পাতিম পুনৰ এই বিষয়ে কিন্তু বিৰতি এটাৰ পিছত নিশ্চয় প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতেই পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছো মাধুৰিমা অনুষ্ঠানটিত আজি আমি কথা পাতি আছো সংখ্যা তত্ত্ব বিশেষজ্ঞ মিছেছ মাইনীৰ সৈতে আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতো আমি চাৰি সংখ্যাৰ বিষয়ে কথা পাতিলোঁ স্বাস্থ্যৰ ক্ষেত্ৰত যদি ক'বলগীয়া হয় তেনেহ'লে কেনেকুৱা হ'ব চাৰি স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকৰ ঠিকেই থাকিব কিন্তু সন্তানসকলে তাৰমানে অলপ সুযোগ হেৰুৱাব আৰ্থিক মানে গাৰ্জেনৰ আৰ্থিক অনাটনৰ কাৰণে বহুতো ভাল সুযোগ আহিব তেওঁলোকৰ কাষলৈ সেইখিনি হেৰুৱাব স্বাস্থ্য মোটামুটি ঠিকেই যাব এইবাৰ পাছলৈ পাঁচ সংখ্যাৰ ব্যক্তিসকলৰ কাৰণে গ্ৰহ নক্ষত্ৰই তাৰমানে তেওঁলোকক বহুত সহায় কৰিব অধিক সহায় কৰিব বিশেষকৈ আৰ্থিক উন্নতি আৰু কেৰিয়াৰ গ্ৰ'থৰ ক্ষেত্ৰত আৰু সেই তেওঁলোকৰ কিছুমান নতুন নতুন যোগাযোগে বা নতুন কিছুমান তেনেকুৱাই নতুন কিছুমান যোগাযোগে তেওঁলোকৰ মনত উৎসাহ উদ্দীপনা আৰু আত্মবিশ্বাস বৃদ্ধি কৰিব আৰু তেওঁলোকে তেওঁলোকৰ যিবিলাক প্লেন প্ৰগ্ৰেম থাকিব ফিউচাৰ ৰিলেটেড যিবিলাক প্লেন প্ৰগ্ৰেম থাকিব সেইবিলাকত কথা বেছি খোলা মেলা নোহোৱা ভাল তাৰমানে বেছি খোলা মেলা মানে কি আনৰ আগত বেছি এইবিলাক কৈ থাকিব নালাগে আৰু অলপ ছিক্ৰেচি মেইনটেইন কৰিব লাগিব খোলা মেলাকৈ কৈ থাকিলে হোৱা কামো নহ'বগৈ গতিকে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে অলপ হেৰি সাৱধান হ'ব আৰু মানি স্পেকুলেশ্যনৰ দ্বাৰা মানে টকা পইচা যিটো মানে ইনভেষ্টমেণ্ট কৰিব বিভিন্ন দিশত যিটো স্পেকুলেশ্যন মানে চলোৱা যিটো চলাব বিভিন্ন দিশত কোনোবাই ইনভেষ্ট কৰিব কোনোবাই শ্বেয়াৰ কিনিব এনেকুৱা বিভিন্ন কোনোবাই গোল্ড কিনিব সেইবিলাকৰ যোগেদি তেওঁলোকে অধিক লাভান্বিত হ'ব আৰু এটা ফাইনেন্সিয়েলি এটা খুব ভাল স্থিতিত তেওঁলোক থাকিব উপনীত হ'ব আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে ক'লে ক'ব কি জানিবলৈ বিচাৰিছে মানে তেওঁ পাঁচ সংখ্যাৰ ব্যক্তি আৰু জানুৱাৰী 1-6-2017 বৰ্ষ হেৰিৰ লগত যোগ কৰিলে তেওঁ টোটেল হ'ব 16 হ'ব 16ৰ পৰা 7 আহিব তেওঁ 7 সংখ্যাৰ কাৰণে অপেক্ষা কৰাটো ভাল হ'ব তেওঁলোকে তাৰমানে মানি স্পেকুলেশ্যন কৰি এটা ভাল আৰ্থিক লাভালাভ হ'ব আৰু এটা ভাল স্থিতিত থাকিব আৰু তেওঁলোকে ৰাজকীয়ভাৱে নিজৰ লগতে বন্ধু বান্ধৱ বা আত্মীয় পৰিয়ালৰ মানুহৰ কাৰণে ৰাজকীয়ভাৱে খৰচ কৰিব আৰু ল'ৰা ছোৱালী যিবিলাক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে তেওঁলোক নিৰাপদ স্থানত থাকিব আৰু 2017 বৰ্ষটো তেওঁলোকৰ কাৰণে খুব ভাল বৰ্ষ খেলা ধূলা হওক বা কেৰিয়াৰৰ ক্ষেত্ৰত হওক অলপ যদি যত্ন কৰে তেতিয়াহ'লে আশানুৰূপ মানে ফলাফল পাব তেওঁলোকে নিশ্চয় এইবাৰ আহোঁ আমি ছয় সংখ্যালৈ ছয় সংখ্যা ব্যক্তিসকলে 2017 বৰ্ষৰ 12 মাহেই তেওঁলোকে মানে কেৰিয়াৰেই হওক বা ব্যৱসায়েই হওক এই লৈ ইয়াৰ প্ৰতিযোগিতাত তাৰমানে খুব বহুত ব্যস্ত থাকিব দৌৰাদৌৰি বহুত হ'ব তেওঁলোকৰ ভাগদৌৰ হ'ব বহুত আৰু শেষত বহুতো কষ্ট আৰু শ্ৰমৰ পিছত তেওঁলোকে কিন্তু 2017 বৰ্ষতো কৃতকাৰ্যতা লাভ কৰিব তাত কিন্তু তেওঁলোকে তেওঁলোকৰ কামত যিটো তেওঁলোকৰ কাম থাকিব প্ৰত্যেকৰে বেলেগ বেলেগ কাম থাকিব নিজা কামত তেওঁলোকে
পুরা মনোযোগ দিব লাগিব তেওঁলোকে যদি অলপমান অবহেলা করে আওকাণ করে বা যে পিছত করিম বা এটু হব এই ধরনের যদি অলপ নেগলিজেন্স যদি আহে কামত তেতিয়াহলে তেওঁলোকে বছরের হিসাবত নহলেও মাহর হিসাবত বহুত পিছুয়াই আহিব আর সেই কারণে তেওঁলোকে যিবিলাক স্কিমত যিবিলাক কামত বা যিবিলাক কথাত তেওঁলোকর মানে সামান্যতম নলেজ নাই তেনেকুয়া কাম হাতত নলুয়াই ভাল আর ব্যবসায়ী যি সকল হব যি ব্যবসায়ী সকলে তেওঁলোকর সর্বশক্তি প্রয়োগ করব ইন্টারন্যাশনাল মার্কেটত তার মানে নিজের হেরিটো পতাকা উত্তোলন করিবর কারণে তেওঁলোকে সর্বশক্তি প্রয়োগ করব আর তেওঁলোক কিছু পরিমাণে বহুতে এই ক্ষেত্রত ভরিখণ থবলে সক্ষমও হব গতি ছয় সংখ্যার ব্যক্তি সকলের কারণে ভালে ভালে হয় এবার আছো সাত সংখ্যার ব্যক্তি সকলের কেনকা সাত সংখ্যা ব্যক্তি সকলতো আরো ভাল সাত সংখ্যা ব্যক্তি সকলে এনেকুয়া পরিস্থিতিয়ে নহক তেওঁলোকে নিজের ফেভারলে আনিব পাইব নিজের সুবিধার অর্থে তেওঁলোকে ব্যবহার করব পাইব গোটে পরিস্থিতিটো নিজের নিয়ন্ত্রণলে আনিব পাইব তেওঁলোক মানে কেতিয়াও কোনো কারণতে হতা হবলগা হেৰি পরিস্থিতি নাই তেওঁলোক যথেষ্ট তেওঁলোকৰ যিখিনি আৰম্ভণি প্ৰথম যি প্ৰথম হাফটো সোতৰ বৰ্ষ প্ৰথম হাফটো তেওঁলোকৰ পাৰিবাৰিক খুব ভালেই বস্তুটো কিন্তু পোন্ধৰ এপ্ৰিলৰ আগত ফিফটিন এপ্ৰিলৰ আগত যদি কিবা স্কিম লয় আঁচনি লয় বা প্ৰজেক্ট লয় তেতিয়াহ'লে তাৰ পৰা ভাল ৰিটাৰ্ণ নাহিব গতিকে যদি কিবা ল'বলগা আছে পোন্ধৰ এপ্ৰিলৰ পিছতেই ল'ব আৰু তেওঁলোক খুব ব্যস্ততাপূর্ণ শিডিউলটো দৈনন্দিন জীবনটো খুব ব্যস্ততাপূর্ণ আর এই ব্যস্ততাপূর্ণ জীবনের উপরেও সোতর বর্ষটোত নতুন নতুন ঠাই ভ্রমণ করার আনন্দ লাভ করব পাৰিব নতুন নতুন মানুষের লগত কন্টাক্ট হব গতি ভাল হব আর যখন ব্যক্তি মানে বিবাহিত যখন আছে বিবাহিত সকল যখন বিবাহিত নহয় যখন বিবাহ উপযুক্ত হয়ে আছে সেই সকল বিশেষকে ফার্স্ট হাফ মানে বিশেষকে এপ্রিল মে জুনের মাজত বিবাহর সম্ভাবনা প্রবল আর ইতিমধ্যে যখন বিবাহিত সেই সকলে আর যখন প্রেমর সম্পর্কত আছে সেই সকলে জুন জুলাই মাহত যেটো সম্পর্কর প্রতি অধিক মনোযোগ দিব লাগিব কারণ সম্পর্কবিলাক খুব ঠুনুকা হয় সেকারণে খুব মনোযোগ দিব লাগিব আর যখন ব্যক্তি বিশেষকে মে জুন আর সেপ্টেম্বর মাহত যাক কবি সাহিত্যিক সাংবাদিক মিডিয়ার লগত জড়িত যখন ব্যক্তি মানে এই সাত সংখ্যা যখন হয় তেনেকুয়া ব্যক্তি যখন মিডিয়ার লগত জড়িত তেওঁলোকৰ কারণে মানে উইনফল গেইন যেটো উইনফল গেইন মানে ধারাসার মানে লাভালাভ হব মিডিয়া পার্সন হোক সাংবাদিক হোক কবি সাহিত্যিক হোক তেওঁলোকৰ কারণে তথাপিও ২০১৭ বর্ষটো মুঠৰ ওপৰত সকলোৰে কারণে ভাল হয় আমি কথা পাতিম পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্রিয় দর্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে সংখ্যাতত্ত্ব বিশেষজ্ঞ মিছেছ মাইনী আৰু তেওঁৰ পৰা আপোনালোকেও যদি কিবা জানিবলৈ বিচাৰিছে দেৰি অকণো নকৰিব সোনকালে ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণতে ফ্লেশ হৈ আছে আহক তেওঁৰ সৈতে এতিয়া পুনৰ কথা পাতোঁ হয় আমি একৰ পৰা সাত সংখ্যাৰ ব্যক্তিসকলৰ কেনেকুৱা কেনেকুৱা হ'ব আমি গোটেইখিনি জানিলোঁ এতিয়া আঠ আৰু ন বাকী আছে গতিকে আঠ সংখ্যাৰ ব্যক্তিসকলৰ কাৰণে ২০১৭ বৰ্ষটো কেনেকুৱা হ'ব যিসকল ব্যক্তিয়ে তেওঁলোকৰ জন্মৰ তাৰিখটো আৰু মই আকৌ এবাৰ কৈ দিছোঁ নহ'লে পাহৰিও যাব পাৰে যিসকল ব্যক্তিয়ে তেওঁলোকৰ জন্মৰ তাৰিখটো আৰু মাহৰ সংখ্যাটো ২০১৭ বৰ্ষৰ লগত যোগ কৰি গোটেই সংখ্যাবিলাক যোগ কৰি একক সংখ্যা হিচাপে যদি আঠ সংখ্যাটো আহে তেওঁলোকৰ কাৰণে ২০১৭ বৰ্ষটো এনেকুৱা ধৰণৰ হ'ব যিসকল বিশেষকৈ এডুকেশ্যন স্পৰ্টছ মেডিচিন আৰু কম্পিউটাৰৰ লগত জড়িত যিসকল ব্যক্তি আছে তেওঁলোকৰ ক্ষেত্ৰত ২০১৭ বৰ্ষটো এটা উল্লেখযোগ্য বছৰ হিচাপে পৰিগণিত হোৱাৰ প্ৰতিশ্ৰুতি বহন কৰিছে ২০১৭ বৰ্ষটোৱে তেওঁলোকৰ বেছিভাগৰ ক্ষেত্ৰতে আকৌ কি হ'ব অনাগত সময়খিনিত তাৰমানে ২০১৭ বৰ্ষ আৰম্ভ হোৱাৰ পিছতে সেইসকল ব্যক্তি বেছিভাগৰে কেৰিয়াৰ চেঞ্জৰ সম্ভাৱনা
যথেষ্ট বেছি কেরিয়ার তেওলোক হলনি হবো আর তেওলোক সামাজিক ব্যস্ততা বহুত বেছি থাকিব তেওলোক যেটু মানে ভবিষ্যতৰ ওপৰত যেটু তেওলোক বিশ্বাস বা জ্ঞান অন্যখনৰ যেটু আকাঙ্ক্ষা এই আকাঙ্ক্ষায় তেওলোকৰ আত্মবিশ্বাস বৃদ্ধি কৰিব বা উৎসাহ যোগাব আত্মবিশ্বাস বৃদ্ধি কৰিব আৰু দৃঢ়তাৰে সৈতে বছৰটোৰ আগন্তুক বছৰটোৰ মুখামুখি হ'ব পাৰিব তেওলোক আৰু ছেপ্টেম্বৰৰ আশে পাশে 17 চনৰ ছেপ্টেম্বৰৰ আশে পাশে নতুন সম্পত্তি আহৰণৰ গাড়ী ঘোঁৰা হ'ব পাৰে মাটি সম্পত্তি হ'ব পাৰে বিভিন্ন ধৰণৰ মানে নতুন সম্পত্তি যোগাযোগৰ যিটো মানে সম্ভাৱনাটো প্ৰবল হয় আৰু কেৰিয়াৰ গ্ৰথৰ কাৰণে এই 2017 বৰ্ষটো বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ কাৰণে কেৰিয়াৰ গ্ৰথৰ কাৰণে খুব উপযুক্ত সময় আশাব্যঞ্জক হয় তেওঁ হেৰিবিলাকে তাৰমানে গ্ৰহ নক্ষত্ৰই যথেষ্ট সহায় কৰিব গতিকে ল'ৰা ছোৱালীয়ে যিহেতু কেৰিয়াৰৰ কাৰণে উৎকৃষ্ট সময় গতিকে তেওঁলোকে তেওঁলোকৰ প্ৰতিভা বিকাশৰ কোনো সুযোগেই হেৰুৱাব নালাগিব আৰু সকলো মানে এলাৰ্ট থাকিব লাগিব যেনেকৈ সুবিধা আহে সেই হিচাপে তেওঁলোকে গ্ৰহণ কৰিব আৰু তাক মানে ইউটিলাইজ কৰিবলৈ চেষ্টা কৰিব আৰু ব্যৱসায়ীসকল যিসকল ব্যৱসায়ী আছে তেওঁলোকে কোনো পটককৈ ৰিৱাৰ্ড পাব বুলি আশা নকৰিব কিন্তু এট দ্য এণ্ড কি হ'ব তেওঁলোকে শেষৰ ফাললৈ হ'লেও আশাতীতভাৱে লাভান্বিত হ'ব আৰু এক্সপাৰ্টৰ লগত আলোচনা নকৰাকৈ কোনো নতুন স্কিম তেওঁলোকে নলব আৰম্ভ কৰিব নালাগে আমি আহোঁ একেবাৰে শেষৰ নম্বৰটোলৈ ন নম্বৰটোৰ কাৰণে কেনেকুৱা ন সংখ্যা ব্যক্তিসকল যিসকলে ন সংখ্যা পাব এনেদৰে যোগ কৰি তেওঁলোকৰ হ'ব গোটেই বছৰটো ধৰি তেওঁলোকৰ পাৰিবাৰিক সুখ শান্তি ধুনীয়াকৈ যাব সন্তানক লগত লৈ পেলাই তেওঁলোকে পৰিয়ালে বিভিন্ন জেগা ফুৰাৰ মানে আনন্দ লাভ কৰিব পাৰিব আৰু কিন্তু জুলাই আগষ্ট মাহত তেওঁলোকৰ পৰিয়ালৰ তাৰমানে অপজিট যিজন পাৰ্টনাৰ থাকিব তেওঁৰ অলপ অসুস্থতাৰ হেৰি সূচায় যিটোৱে নেকি তেওঁলোকৰ মানসিক উৎকণ্ঠা বৃদ্ধি কৰিব পাৰ্টনাৰজনৰ অসুস্থতাই কিন্তু এই গ্ৰহ নক্ষত্ৰৰ মানে অৱস্থানে খুব সুন্দৰ অৱস্থানে ছাত্ৰ ছাত্ৰীৰ শিক্ষা বা খেলা ধূলাৰ কেৰিয়াৰত যথেষ্ট আশাব্যঞ্জক প্ৰভাৱ পেলাব আৰু সেয়ে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে কেৰিয়াৰৰ ক্ষেত্ৰতেই হওক বা ব্যৱসায়ীয়ে ব্যৱসায়ৰ ক্ষেত্ৰতেই হওক যিকোনোৱে যাৰ নিজৰ নিজৰ প্ৰফেশ্যন যিটো আছে তাত মানে লক্ষ্য উচ্চ কৰিব পাৰে আৰু যিহেতু লক্ষ্য উচ্চ কৰিব পাৰে এইকাৰণেই যাতে 2017 বৰ্ষটোত তেওঁলোকৰ যিটো স্ফীত লক্ষ্য সেই লক্ষ্যত উপনীত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আমাৰ হাতত সময় নাই মানিবা আপুনি অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ তোমালোককো হয় প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিউমাৰলজিষ্ট মিছেছ মাইনী আৰু মাইনীবা ইতিমধ্যে আপোনালোকক জনালে যে 2017 চনটো বিভিন্ন ব্যক্তিসকলৰ কাৰণে বিভিন্ন সংখ্যাৰ ব্যক্তিসকলৰ কাৰণে কেনেকুৱা হ'ব পিছে আপোনালোকেও অনুষ্ঠানটি চাই উপকৃত হ'লে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএস আপাচি আৰটিআৰ ইণ্ডিগো ফ্লোৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি